আহিলি শাখিনী তেজা আহি এই ভাঙিলি চালপিৰাৰ খুৰা रानी बाई बुरी से हकीनी तेजा हुना हुना निपोती रोजा रानी बाई बुरी से हकीनी तेजा बुलोके हकीनी तेजा তুমি হবা মাদৈ মই হম ৰজা বুলকে সাক্ষীনি তেজা তুমি হবা মাদৈ মই হম ৰজা তেজাই ৰাজকুঁৱৰী হৈ শান্তিত দিন কটাবলৈ ধৰিলে ইফালে মাহীমাক লাগি হিংসাত চকুত টিপনি নাই থাক তই ঘৰতে পচি ইফালে সতিনীৰ জীয়েক গৈ ৰাজৰাণী হল কিনো হৈছে লাগি অকাৰণতে যে আছ বলকি কিনো হ'ব আৰু সতিনীৰ জীয়েক গৈ ৰাজৰাণী হল তোকো শিকাই দিব পাৰো বুদ্ধি তোৰ তোলাও হ'ব ৰাজৰাণী মোৰ তোলা ৰাজৰাণী কি বুদ্ধি পেহী কিবা কৰি শিকাই দিয়ক আৰু আপোনাক যি লাগে মই তাকেই দিম পলম নকৰি তই যা ৰজাৰ ঘৰলৈ মিছা মৰম দেখুৱাই আন তেজা কিয়ালৈ পিছৰ বুদ্ধি মই পিছত দিম তোলা ৰাজৰাণী নহলে এই ভূমিকে এৰিম আইদেউ আপোনাক বিচাৰি কোনোবা এগৰাকী তিৰোতা আহিছে কোন সঁচানে মিছা নাজানো সোধাত আপোনাৰ আই বুলি ক'লে আই ঐ দেহি মোৰ কলিজাৰ তেজা ৰাজৰাণী হলি বুলি একেবাৰে মায়ে বাপেৰে পাহৰি গলি নহয় মানে মই তোৰ একো কথাই নুশুনো তোক মই আজি নিবলৈ আহিছো তোৰ অবিহনে ঘৰখন একেবাৰে খালী হৈ পৰিছে অ তোলায়ো মন মাৰি বহি থাকে আৰু বাপেৰেতো খোৱা লোৱাই কৰিব নোৱাৰা হৈছে বলাই তই এবাৰ ঘৰলৈ বল কিন্তু মহাৰাজে বা কি কয় যোৱা বাৰু কালিলৈ মই দোলা পঠিয়াই দিম উভতি আহিবা মহাৰাজ আপুনি দয়াৰ সাগৰ তেজা চাচোন চা মই তোৰ কাপোৰযোৰ পিন্ধিছো ভাল লাগিছেনে বা ইমান ধুনীয়া লাগিছে ৰাণী যেন লাগিছেনে কেলৈ নালাগিব পিছে তাই অলংকাৰখিনিও এবাৰ পিন্ধি চাচোন তই বাৰু বেয়া পাবি নেকি তেজা কিয়নো বেয়া পাম এনেহে পিন্ধি চাব তহঁত দুটা ঘৰখনৰ পৰা ওলাই যোৱাৰ পিছত ঘৰখন একেবাৰে খালী হৈ পৰিছিল আজিহে কিবা মনটো ভাল লাগিছে বা একেবাৰে ৰাজৰাণী যেন লাগিব মা তেজা আছো না বহ মই তোৰ দুটামান উকনি চাই দিওঁ মা তেজা তই বৰ সুখত আছ নহয় তোমালোকৰ আশীৰ্বাদত তাই মংগলে
আজিৰ পৰা তই খালি কিটো হয় বৰ সুখত থাক